National Highway laga stretch te manu kan kunuba construction guri thagya homoi de materials kan soppi footpath te rakigina rasta bon kriya dikhi paise. District administration pra order dia opore bi itia tak iku bodlav hua na dikhe. Hornbill TV pra itu opore ground report krishi. IB details abo reporter Kekri Senyo ke ho logote. ইতেৰে 7 মাইল দে হিনেছে আৰু মান আজি কি লাগা কথা কৰিবলে আছে কইলে তো ইয়াৰে ফুটপাথতে এলং দ্য ন্যাশনাল হাইৱে ষ্ট্ৰেচ লাগা ফুটপাথতে মানুহান মাটি ইটো ফুটপাথ কান্দে কনষ্ট্ৰাকচন লাগা সামান খান ৰাখি গিনে পুৰা ফুটপাথ বন কৰি দিয়ালা আজি মান একটা আপনি আংগে দেখাওলে আছে তো মান ইতেৰে 7 মাইল লাগা একটা জাগা ৰহিনেছে কোনে মইলা পিছে ৰাসাইনে আহিলে তো সাবি ফুটপাথ তো পুৰা কনষ্ট্ৰাকচন সাইট পৰা ইটো বন কৰি দিগিনে থাকিয়া লাইকটা দেখি পাছে তো মান হইলে বি ইটো ইয়াৰে ৰাস্তাৰে ৱাক কৰিবলে আছে কইলে তো ৰাস্তাৰে আহি গিনা ফুটপাথ নহয়নে ৰাস্তাৰে আহি গিনা ইনে ৰাস্তাৰে ৱাক কৰিনে যাব পাৰো ডাঙৰ মানুহ কাৰণে তো ইকো নহয় তাহান ৰাস্তাটো বিচাৰিবলে ভাল জাগাটো বিচাৰিনে যাব পাৰো বুলি মান ইয়াৰে মাইনাৰ্ছ কান লগা বাচ্চা হান লগা কথা কৈলে তো ইটো তো ফুটপাথ ইনেগা বন্ধ কৰি দিয়া তো ইনে জাগা একটা হইলে তো নো চিলড্ৰেন জোন বনাই দিয়া নিচিনা আছে এইটো বেছি ৰিস্কি একটা আছে চব মানুহে কোনোবা টাইমতে গলতি বি হৈ যায় আৰু ছেফেষ্ট ৱে তো এইটো এক্সিডেণ্টছ কাৰণ এভইড কৰিলে মানুহান হ'লে বি ছেফেষ্ট ৱে তো ফুটপাথতে ৱাক কৰিবলৈ আছে হ'লে বি ইয়াৰে ফুটপাথটো বন্ধ কৰি দিয়া তো পেডেষ্ট্ৰিয়ান খান কাৰণে স্কুল গ'ৱাৰ্ছ খান তাৰে স্কুল ঠিক মহিলা আগেৰে একটা স্কুল একটা আছে আৰু বাচ্চা নহ'লে বি স্কুল পৰা ওলাইলে তো ইয়াৰে আগেৰে যাবলৈ আছে কৈলে তো তাহান ইয়াৰে ইদাৰ ৰাইট চাইডে যাব লাগিব না ইয়াৰে আহিলে বি ৰাস্তাৰেহে ৱাক কৰিনে যাব লাগিব আৰু ইয়াৰে কনষ্ট্ৰাকচন লগা সামান দৌ ৰাখিয়াতো বেছি দিছে পহিলা হৰ্ণবিল টিভি লা ইটোলা ওপৰ বি ৰিপৰ্টিং কৰিছে হ'লে বি একো চেঞ্জেছ নাই আৰু এতিয়া বি ইনেগা কনষ্ট্ৰাকচন লগা সামান খান্দো এতিয়া বি ফুটপাথ দেখিলা নহয় ৰাস্তা তাক বি বন্ধ কৰিনে ইনে ৰাখিয়া দেখি পাইছে হৰ্ণবিল টিভি পৰা ইয়াৰে ফুটপাথতে মানুহ কনষ্ট্ৰাকচন চাইড ৰাখি কিনে ফুটপাথ বন্ধ কৰালা ওপৰ চিটি কিমান লগা ই এ চি চি এ খুইটো চলগে কথা কৈছে তাইৰ পৰা জনাই দিয়া তো তাহান ইয়াৰে বস্তি লগা কাউঞ্চিল মেম্বাৰ্ছ খানগে চবকে জনাই দিছে কৈছে ইটো লগা ওপৰ আৰু তাহানগে মানুহানগে জনাই দিবি কৈছে তো ইটো নিচিনা তাহান বস্তি খানগে জনাই দিয়া নিচিনা হোপফুলি মহান ইয়াৰে হ'লে বি চেঞ্জেছ দেখিব কৈ কিনে বিশ্বাস আছে আৰু আগে দিন খান্দে হ'লে বি ইটো ইনেগান নহ'লে বেছি ভাল হ'ব কিলো হ'লে গাড়ী খান আৰু পেডেষ্ট্ৰিয়ান খান লা লাইফ হ'লে বি একটা বেছি ডাঙৰ ডেঞ্জাৰে ৰাখি দিয়ালা চিটি কিমান লগা ই চি চি এক্ৰিট চলৰ পৰা জনাই দিয়া তো পহিলা প্ৰায় অৰ্ডাৰ দি নে আছে কৈছে সামান খান ইনেগা কনষ্ট্ৰাকচন লা সামান খান হাতাই দিওঁলে ফুটপাথ পৰা হ'লে বি মহান পাব্লিক প্ৰপাৰ্টি কৰিলে তো মৰম না কৰিয়া লগা একটা দেখি পাই মানুহ বেছি বি মহান প্ৰগ্ৰেম কোনে কোনে যাইলে বি পাব্লিক লগা সামান একটা ইনগ্ৰেট কৰি আছে কৈলে স্পেচিয়েল গেষ্টটো সদায় পাব্লিক প্ৰপাৰ্টি সামান খান মৰম কৰিব লাগে কৈ কিনে জনাই দিয়ে হ'লে মহান ইয়াৰে বি আৰু একটা এক্সাম্পল আছে পাব্লিক খান হিট পে নকৰে আৰু গভৰ্ণমেণ্ট লগা অৰ্ডাৰ খান হ'লে বি নামানিয়া লগা ইটো এক্সাম্পল এটা আছে আচ্ছা মহান ইয়াৰে আৰু চুমুকিৰি মাৰে আহি নে আছে মহান ইয়াৰে কনষ্ট্ৰাকচন লগা চাইড খান ফুটপাথতে মানুহ ৱাক কৰিনে যাবলৈ লা জাগাৰে ৰাখি কিনে মানুহ যাব নাপাৰে লা এক্সাম্পলটো আৰু একটা আছে মহিলা পিছিৰে ইয়াৰে মাটি ইনেগা ৰাখি দি কিনে মানুহলা ৰাস্তা পূৰা বন্ধ কৰি যাওঁ তো আপুনি ইটো মাটিটো ইয়াৰে ৰাখি আৰু কিমান দেৰি হৈছে এইটো থ্ৰী মান্থছ হৈছে থ্ৰী মান্থছ কাৰণে মাটিটো ইনে ৰাখি নে আহি আছে কোৱা যে তো আপুনি এইটো মাটি ৰাখি কৰিলে যে এইটো ঘৰতে হালিব ঘৰতে হালিব তো কেতিয়া হাতাবলৈ আপুনি ভাৱনা আছে
এখন তো কইছে কালিপুর হাটাবো নি কইছে না আচ্ছা সামান খান কিমান দিরি হইছে কনস্ট্রাকশন সামান খান ফুটপাথ তে থাকি আ তো 6-7 মহিনা পরা তো আমি খান কাম করি আছে না লেবি জায়গা না থাকা পরা অল্প ইউজ করি আছে তাতে জায়গা না তো মানু ইয়ারে ওয়াক করি গিনে আহিয়া খান মানু দিকদারি হইনে রাস্তারে বিরা দেখি আছে না আপনি খান ওইনে গা তো আছে আছে তো কি কি হাতাওলে প্ল্যান আছে আপনি খান কনস্ট্রাকশন সামান খান এটা জলদি হাটাই দিব লাগে আমি খান তো পুরা কাম খতম হইছে না অল্প সলপ বাকি আছে এটু সাফা করি গিনে হাটাই দিব একটা আর ইতিয়া জানি বলে লাগিয়া লাদো ইএসি সিটি কিমা লাগা ইএসি প্রা জানাই দিয়া তাহান আহিয়া হাফতারে তাহান চেকিং খান করি গেনে আহি বলে আছে কুছে আর তাহান ভিলেজ কাউন্সিল খান গে ইটু বার কই দিছে আর আহিয়া হাফতারে তাহান চেকিং করলে আছে চেকিং তো তাহান ফুটপাথে ইটু কনস্ট্রাকশন সামান রাখি নে বোন করা লাগলা নই না ইয়ারে আলাগ আলাগ সামান খান প্রা হইলিবি আর আলাগ আলাগ চেকিং খান হইলিবি করব কই গেনে সিটি কি মালা ইএসি সিএক্রিট সোলো প্রা হর্নবিল টিভি কে ইটু জানাই দিছে তো তাহান চেকিং খান যা হমই কিনেগা হইনে যাও আর মানু খান পাবলিক খান হইলিবি কুন কুন তাহান লা অর্ডার না মানি নে আছে তাহান অ্যাডমিনিস্ট্রেশন খান গে কি রেসপন্স দিব না তাহান ইটু খান বি হাতাও পারো না নাই ইটু খান লা হইলিবি সাইনে যাও ইতিয়া কারণে ইমান আছে মই রিপোর্টার কে ক্রিসেন ইউকে হো উইথ ক্যামেরা প্রেজেন্ট জনসন ফর হর্নবিল টিভি